মৰাণত কন্টেইনমেন্ট জোনত থকা ২ নং লুকুমাই গাঁওবাসীৰ মাজত চৰকাৰী খাদ্য সামগ্ৰী বিতৰণ কৰিলে বিধায়কে। ডিব্ৰুগড় জিলা খোৱাংখণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত এলেকাত কোভিড পৰিস্থিতি এতিয়াও অনিয়ন্ত্ৰিত হৈ আছে। প্ৰতিদিনাই কোভিড আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাই আছে। যোৱাকালি মৰাণ ৰাজচক্ৰৰ খোৱাংখণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ অন্তৰ্গত ২ নং লুকুমাই গাঁও কন্টেইনমেন্ট জোন ঘোষণা কৰে। উল্লেখ্য যে গাঁওখনত স্বাস্থ্য বিভাগৰ এটা দলে ৭০০ জন লোকক কোভিড টেষ্ট কৰিছিল। ইয়াৰে ৩৯ জনৰ দেহত কোভিড পজিটিভ পোৱাৰ পিছত প্ৰশাসনে উক্ত গাঁওখনক কন্টেইনমেন্ট জোন ঘোষণা কৰি গাঁৱৰ ঘাইপথটো বন্ধ কৰি দিয়ে। আনহাতে গাঁওখনৰ কন্টেইনমেন্ট জোনত থকা পৰিয়ালসমূহক আজি চৰকাৰে প্ৰদান কৰা খাদ্য সামগ্ৰী বিতৰণ কৰে বিধায়ক চক্ৰধৰ গগৈয়ে। উল্লেখ্য যে চৰকাৰী খাদ্য সামগ্ৰী যোগান ধৰাৰ লগতে পঞ্চায়তৰ তৰফৰ পৰাও প্ৰায় ৪০টা পৰিয়ালক খাদ্য সামগ্ৰী যোগান ধৰে। সমগ্ৰ অসমৰ লগতে আমাৰ কোভিড মহামাৰীৰ এই মহা প্ৰকোপে আমাৰ মৰাণ সমষ্টি চুই গৈছে। ইতিমধ্যে আমাৰ নাহৰণি পঞ্চায়তৰো এই ২ নং লুকুমাৰী গাঁৱত প্ৰায় ৪০জন লোক ইতিমধ্যে আক্ৰান্ত হৈছে। আৰু দুখৰ কথা যে মৰাণ সমষ্টিত এতিয়ালৈকে প্ৰায় ১৫জনতকৈ অধিক ব্যক্তি এই ৰোগত পৰি মৃত্যুমুখতো পৰিছে। আৰু বহু ৰোগী এতিয়াও মৃত্যুৰ সৈতে যুঁজি আছে। গতিকে মই এই মুহূৰ্তটোত প্ৰথমতে আমি মৰাণবাসী ৰাইজক আৰু অসমবাসী ৰাইজক এটাই অনুৰোধ জনাইছোঁ যে এই কোভিড ৰোগটোক কোনেও যাতে সাধাৰণ হিচাপে নলয়, ইয়াক এটা জটিল ৰোগ, নিৰাময়হীন এটা ৰোগ হিচাপে লৈ ইয়াৰ প্ৰতিকাৰৰ ব্যৱস্থা কৰিবৰ কাৰণে যিখিনি নীতি নিয়ম মানি চলিব লাগে আমি সেইখিনি সকলোকে প্ৰথমে মানি চলিবৰ কাৰণে আহ্বান জনাইছোঁ। আৰু দ্বিতীয় কথা যে আমি এই যিবিলাক কোভিড আক্ৰান্ত যিবিলাক এলেকা য'ত কণ্টেইনমেণ্ট জ'ন কৰা হৈছে, এই কণ্টেইনমেণ্ট জ'নবিলাকত অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশক্ৰমে, স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াৰ নিৰ্দেশক্ৰমে ইতিমধ্যে আমি গাঁৱে গাঁৱে কোভিড আক্ৰান্ত পৰিয়ালবিলাকলৈ প্ৰায় ২০০০কৈ টকাৰ খাদ্য সামগ্ৰী ইতিমধ্যে আমি বিতৰণ কৰিছোঁ। ইয়াৰ উপৰিও আমাৰ পঞ্চায়তৰ যোগেদিও পঞ্চায়তৰ সভাপতি আৰু সচিবৰ নেতৃত্বত ৱাৰ্ড সদস্যসকল লগ লাগি তেওঁলোকে সেই আক্ৰান্ত অঞ্চলবিলাকৰ পৰিয়ালসকলৰ ওচৰলৈ গৈ প্ৰায় ৫০০ৰ পৰা ১০০০ টকা পৰ্যন্ত তেওঁলোকে খাদ্য টোপোলা প্ৰদান কৰিছে। গতিকে এনেধৰণৰ যিখিনি চৰকাৰী আৰু জনপ্ৰতিনিধিবিলাকৰ যিখিনি সহযোগিতা এইখিনি ইতিমধ্যে আগবাঢ়িছে। আৰু আমি কেৱল খাদ্য সামগ্ৰী দিয়ে কামখিনিৰ পৰা দায়িত্ব সাৰিব খোজা নাই, তেওঁলোকৰ মাজত আমি সজাগতা বৃদ্ধি কৰিছোঁ। সজাগতা বৃদ্ধি কৰি এই কোভিড প্ৰট'কল মানি কেনেধৰণে চলিব লাগে সেইখিনিৰ ওপৰত বিভিন্ন সময়ত আমি তেওঁলোকৰ ওচৰলৈ বাৰ্তা প্ৰেৰণ কৰিছোঁ। আৰু তেওঁলোকৰ ওচৰলৈ চেনিটাইজাৰ পৰ্যন্ত দিয়া হৈছে, গাঁওখনত চেনিটাইজ কৰা হৈছে। আৰু তেওঁলোকৰ মই আজি মাস্কো লৈ আহিছোঁ, তেওঁলোকৰ মাজত বিতৰণ কৰিবৰ কাৰণে মাস্কো আমি প্ৰদান কৰিম। ইয়াৰ উপৰিও আমি ভেকচিন ল'বৰ কাৰণে ৰাইজক উৎসাহিত কৰিছোঁ। আৰু বিনামূলীয়াকৈ যিটো কোভিড টেষ্ট কৰা যায়, টেষ্টটো কৰোৱাৰ ব্যৱস্থা কৰা হৈছে। আৰু এইখন গাঁৱত যে ৪০জন বা ৩৯জন মানুহ যি ধৰা পৰিল, ইয়াৰ একমাত্ৰ কাৰণ হৈছে যে আমি চৰকাৰৰ তৰফৰ পৰা ইয়াতে বিনামূলীয়াকৈ টেষ্ট কৰাৰ ব্যৱস্থা কৰা হৈছিল। আৰু যদি প্ৰয়োজন হয় ওচৰৰ চুবুৰীয়া গাঁওবিলাকতো দৰকাৰ হ'লে আমি টেষ্ট কৰোৱাব লাগিব। কিন্তু একেবাৰতে চাৰিওফালে যিহেতুকে ৰোগটোৱে বিয়পি গৈছে, গতিকে সকলো সময়ত আমি সকলো গাঁৱত মানুহ পঠাব পৰা নাই স্বাস্থ্যকৰ্মী। কিন্তু এটা কথা ঠিক, নিৰন্তৰভাৱে স্বাস্থ্যকৰ্মীসকলেও আন্তৰিকতাৰ কাম কৰি থকা বাবেই আজি আমাৰ যিটো ভয়াৱহ ৰূপ, ইয়াৰ পৰা আমি কিছু হ'লেও সকাহ পাই আছোঁ। মই আশা কৰিছোঁ ৰাইজৰ সজাগ আৰু সচেতনতাই নিশ্চয় আমি এই বিপদৰ পৰা ৰক্ষা পৰিব।